পাভি নামটো হৈছে পাভি আৰু আমি পাভ মাছ খাইছো আজি ইয়াত এইটো হল এটা ফুয়েল এডিটিভ, আপোনালোকে পেট্ৰলৰ লগত ইউজ কৰিব পাৰে, তেতিয়া বেটাৰ পাৰফৰ্মেঞ্চ পাব আৰু মেক্সিমাম 30,000-ৰ ওপৰৰ গাড়ীবিলাকত এইটো ইউজ কৰিলে বেছি ভাল, নতুন গাড়ীত কোনো প্ৰয়োজন নাই। আজি আমি আহিলোঁ আপোনাৰ চিনাকি, কোনো অচিনাকি জেগাত অহা নাই বাৰু, চিনাকি ভৱনতে তাতে আহিছোঁ, পাঠশালাৰ অন্তৰ্গত এই সুন্দৰ বিবাহ ভৱনটো। এইটো বিভিন্ন অকেজনৰ কাৰণে মানে এইটো ব্যৱহাৰ কৰে মানুহবিলাকে। চ' আমাৰ ফেমিলিৰ এটা প্ৰগ্ৰেম এটা আছে, আহকচোন যাওঁ বাৰু। পাঠশালাৰ খুব সুন্দৰ পৰিৱেশত অৱস্থিত চিনাকি হল, ইয়াত আজি প্ৰগ্ৰেম এটা আছে, আমি এটেণ্ড কৰিব আহিছোঁ, বিভিন্ন মানুহ আহিছে বাৰু। চ' যাওঁ আমিও আজি, কেনেকুৱা ধৰণৰ কি আমি চাই ল'ম। এই অসমীয়া পৰম্পৰাগত নিয়ম কিছুমান চলি আছে। বেবী আমাৰ মোৰ লগৰ ফ্ৰেণ্ডজনৰে হয়, চাওক সৰু বেবীবিলাকে সৰুতে একো গম নাপায়, তথাপি কিবা এটা ফিল কৰিব পাৰে, চাওক। আহি পালো, এয়া কাম চলি আছে না, ঠিক আছে বাৰু। বৰ ধুনীয়া খোৱাৰ এৰেঞ্জমেণ্ট, পিছফালে বহুত আহল বহল জেগা আছে, এইফালে ভাল লাগিছে এৰেঞ্জমেণ্টবিলাক। দাদা এইটো কি মাছ? এইটো সৰুটো পাব মাছ, কিহেৰে বনাইছে? বহুত বস্তু আছে, কি কি বনাইছে আমাক কৈ দিয়ক, আমি ঘৰত প্ৰেক্টিছ কৰিম বাৰু। কেপচিকাম আছে, বিলাহী আছে, তাৰপিছত কাজু আছে, মগজ আছে, পিঁয়াজ, আদা, নহৰু। খুব সুন্দৰ ৰেচিপি দাদা, আপোনাৰ নামটো এবাৰ ক'ব। মোৰ নাম হৈছে প্ৰদীপ কুমাৰ শৰ্মা। প্ৰদীপ কুমাৰ শৰ্মা ডাঙৰীয়াই বনাইছে, আৰু ইণ্টাৰেষ্টিংলি ছোৱালীৰ নামটো হৈছে পাভি আৰু আমি পাভ মাছ খাইছোঁ আজি ইয়াত। কেনেকুৱা মানে সংযোগ এটা, এতিয়া মাক দেউতাকক সুধিব লাগিব কথাটো, পাভিৰ লগত কিবা পাভ মাছৰ কিবা সংযোগ আছে নেকি এনেকৈ। প্ৰায় 15 বছৰ এক্সপিৰিয়েঞ্চ, এনেকুৱা ধুনীয়া টেষ্টি বনাইছে ন, বহুত মজা লাগিছে খাই। আমি আজি প্ৰায় 80 কিলোমিটাৰ দূৰৰ পৰা 80 কিলোমিটাৰ ট্ৰেভেল কৰি পেলাই খানা খাব আহিছোঁ, সঁচাকৈ ভাল লাগিছে। এই দুপৰীয়া ইমান গৰমতো ফেনৰ তলত বহি পেলাই খালো, ভাল লাগিছে। আপোনাৰ ষ্টাফ কিমান আছে ইয়াতে? নজনীয়া ষ্টাফ আছে এইবোৰ, তো ভাল লাগিল দাদা, খানা মানে ভাল লাগিছে। আমি আৰু ৰান্ধনি ঘৰটো দেখাই দিম, কিমান চৌকা জ্বলি আছে প্ৰায় 10টামান চেটআপ একদম মাইনত থৈ দিছে। বহুত ডাঙৰ প্ৰগ্ৰেম এটেণ্ড কৰিব পাৰি ইয়াতে, একচুৱেলি মাছ মাংস যিমান আইটেম হ'লেও আপোনালোকে ইয়াতে খুব সকলো ধৰণৰ সুবিধাখিনি পাব।
পানি গরম হয়ে আছে, জাস্ট চাউল বহাই দিলে ভাত হয়ে যায়। পুরা টেস্টি টেস্টি পকৰি বনাই থৈছে, চাওক ধুনীয়া পকৰি বনাইছে, টেস্টি হৈছে। ইমান ধুনীয়া কালাৰ বনাইছে মাছৰ চোৱা, আৰু টেষ্টি হৈছে খুব খাবলৈ। একদম লোকেল পঠা ছাগলী মাংস বনাইছে, খুব ধুনীয়া এটা ৰেচিপি। এয়া জহা চাউলৰ মুড়ি ঘণ্টা, জহা চাউলৰ মুড়ি ঘণ্টা আৰু চব্জি। এয়া আমাৰ ছোৱালীৰ দেউতাক আজি। আমি এটা কথা কম বুলি ভাবিছিলো যে পাভি মাছ আৰু পাভ মাছ আৰু পাভিৰ মাজত কিবা ৰিলেচন আছে নেকি, কিয়নো মানে আজি পাভ মাছ খুৱাইছে দে, বেবীৰ নাম হ'ল পাভি আৰু পাভ মাছ খুৱাইছে, দেউতাকে কিবা ক'ব ৰিলেচন মানে ইন দা চেন্স মামাকে বহুত ইচ্ছা কৰি দিছে আৰু আইটেমটো, তাতে এইটো আইটেম থাকিব লাগিব, এইটো একদম মামাহঁতৰ ফালৰ পৰা, সেইকাৰণে ময়ো আৰু সেই কৰা নাই আৰু।바람이 불어온 그 밤에 꺼진했던 조각들이 난 떠올라 가버렸지. 깊은 밤 잠든 널 내 안에 담아두고 있어. 널 보는 순간 이해가 됐어. 매번 야야야야야 불러 널 야야야야 내 맘을 고백하려고 타이밍만 보는 나 그런 나를 넌 보면 왜 그러냐고 묻네 너 때문에 I'm going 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 crazy I'm going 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 crazy মৰমৰ নীলাঞ্জন আৰু তুমি বেদী এটা ডাঙৰ হ'ল, আজি ছয়মাহ হ'ল আৰু এতিয়া সুধিছোঁ, এই দুজনে হ'ল আমাৰ পদাৰ্থ বিজ্ঞানৰ বিশিষ্ট ব্যক্তি, এওঁলোকৰে আমাৰ আসাম ইঞ্জিনিয়াৰিং কলেজত আৰু মাকো ডাঙৰ ফিজিচিষ্ট হয়, কিন্তু বেবীৰ কি সূত্ৰ আছে আমি সুধিছোঁ, বেবী চম্ভালা কি সূত্ৰ ইমান দিনে তেওঁলোকে পাইছে, মই বেবী চম্ভালি পাগল হৈ গৈছোঁ, বেবীৰ কিবা নতুন সূত্ৰ আছে নেকি কেনেকে বেবী চম্ভালি পাৰি। মানে ফিজিক্সেও এতিয়া সূত্ৰ আৱিষ্কাৰ কৰিব পৰা নাই, নতুন সূত্ৰ নাই, এইটো এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মাক দেউতাকে নিজেও কৰিব লাগিব আৰু উপায় নাই। তো ভাল লাগিল আজি, ধন্যবাদ, বহুত বহুত ধন্যবাদ আমাৰ কাৰণে ইমান দূৰৰ পৰা আহিছে, এনেকুৱা এটা ভাল লাগিছে, সঁচাই ভাল লাগিছে, ধন্যবাদ। ঠিক আছে বাৰু, খানা কেনে বোলে আজি বৰ সুন্দৰ, কেনেকুৱা বনাইছে, কিমান আইটেম বনাইছে আজি, এই হিচাপ কৰিব লাগিব এতিয়া আঙুলি মৰা হয় নেকি, জুৰিকা খাওঁ, কোনটো চবতকৈ ভাল লাগিছে, ছাগলী মাংস, ছাগলী মাংস সবতকে ভাল লাগিছে, ৰিয়েলি ছাগলী মাংসটো খুব ধুনীয়া আছে, আৰু আজি গৰম কেনেকুৱা, গৰম তথাপি খানা খাই গৰমটো পাহৰি যোৱা গৈছে আৰু। আমাৰ ডক্টৰ ছাৰ ফিলিপাইনছৰ পৰা আহিছে, একদম আজি আহিয়ে লৈ আহিছোঁ আমি আজি মানে প্ৰগ্ৰেম এটেণ্ড কৰাৰ কাৰণে। কি খবৰ কাৰণে তুমি ইয়াৰ খানা কেনে পাইছা, ভালে, নৰ্মেল নৰ্মেল খানা পাইছা ন, অঁ ঠিক আছে, বহুত দিন চাগে অসমৰ খানা খাব পোৱা নাছিলা, আজি বহুত দিনৰ মূৰত খালা, বনাই বনাই খাওঁ তাতে নিজৰ ঘৰৰ খানা বনাই খাইছোঁ। হয় আমাৰ এয়া হ'বলগীয়া ডক্টৰ, মানে ডক্টৰ পাছ কৰি আহিছে আৰু এতিয়া আমাৰ প্ৰেক্টিচত আছে ছাৰ,시간들대로 힘든 적도 있어 그래도 우리는 웃어주고 My lovely viewers, always keep smiling and keep sharing my videos. নতুন কে যদি আহিছে চেনেলটো সাবস্ক্রাইব এন্ড শেয়ার কৰিব প্লিজ নাপাহৰিব। আকৌ এটা নতুন ভিডিওত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে, টিল দেন টেক কেয়াৰ, বাই বাই, লাভ ইউ অল।